হাগ্রামা মহিলাৰে ইতিমধ্যে বিজেপিক প্ৰত্যাহ্বান জনায় কৈছিল যে সাহস আছে যদি মন্ত্ৰীসভা বা তেওঁলোকৰ সদস্য তিনিজনক বাদ দিয়ক এই প্ৰশ্ন কালি কৰিছিল আজি ইয়াৰ প্ৰত্যুত্তৰ দিছে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে কাৰণ তেওঁলোকৰ চৰকাৰ আছে এখন হৈছে এখন মিত্ৰজোঁটৰ চৰকাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰ এটা মুখ্যমন্ত্ৰী তাৰ অসম গণ পৰিষদৰ মন্ত্ৰী আছে বি পি এফৰ মন্ত্ৰী আছে চৰকাৰখনৰ লগততো আমাৰ এটা কথা নাই আমাৰ দলৰ লগত মিত্ৰতা নাই নাথাকে গতিকে খেদি দিয়া নিদিয়ে সেইটো আমাৰ কি কথা কাৰোবাৰ যদি লাজ আছে নিজেও আঁতৰি আহিব পাৰে কাৰোবাৰ লাজ যদি আছে নিজেও আঁতৰিব পাৰে গতিকে আমি খেদি দিয়া নিদিয়াৰ লগত কি কথা আছে তাত গতিকে সেই বিষয়ে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ লগত মিত্ৰতা এই মুহূৰ্তত নাই